এইটো বয়সতে যদি তুমি এনেকুৱা পাছলৈকে বাৰু তুমি কি কৰিবা? তুমি কিন্তু শাহু শহুৰৰ লগত মিলি খাব পৰা ছোৱালী নহয় দেই। এইবাৰ যদি মই ঘৰৰ পৰা পৱনৰ ঘৰলৈ যাওঁ আৰু কেতিয়াবা ইয়ালৈ উভতি আহোঁ, এইগৰাকীয়ে মোক গুৰুত্বই নিদিব। কেনেকৈ শৰ্মিলাক এইখন ঘৰৰ বোৱাৰী কৰিব লাগে তাৰ উপায়ো মই কৰি উঠিছো। আজি খণ্ডটি উপভোগ কৰক দিনৰ 2:30 আৰু পুনৰ সম্প্ৰচাৰ সন্ধিয়া 7:30।